মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'ত আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ চেপ্টাৰ চেভেন স্থানাংক জামিতিৰ এক্সাৰচাইজ ছেভেন পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ফ'ৰৰ ওপৰত গতিকে আশা দেৰি নকৰি পেলাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ এক্সাৰচাইজ ছেভেন পইণ্ট টুৰ কুৱেশ্যন নম্বৰ ফ'ৰত আমাক কি কৈছে মাইনাছ ওৱান কমাছ ছিক্স বিন্দুটোৱে মাইনাছ থ্ৰী কমা টেন আৰু ছিক্স কমা মাইনাছ এইট বিন্দু সংযোগী ৰেখাক কি অনুপাতত ভাগ কৰিব এই কুৱেশ্যনটো তোমালোকৰ এইচ এছ এল চি টু থাউজেণ্ড এইটিনত আহি গৈছিলে গতিকে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কাৰণেও এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট গতিকে অহা ইয়াৰ আমি চলিউশ্যনটো কৰোঁ প্রশ্ন আমার কে মাইনাস ওয়ান কমা বিমা টেন্স কমা এইটুকু থ্রি কমা টেন আন এটা বিন্দু আছে সিক্স কমা মাইনাস এইট এই দুটা বিন্দু সংযোগী রেখা এটা বিন্দু আছে সেই বিন্দুট হল মাইনাস এই বিদুটে কি অনুপাতত ভাগ করিব এই বিন্দুটো হল মাইনাস থ্রি কমা টেন এটা বিন্দু আমাক কৈছে আৰু আন এটা আমার বিদু কেকা মাইনাস এইট ধরো এই বিন্দুটি ইত্যাদি সিক্স কমা মাইনাস এইট এতিয়া আমাক কি কৈছে এই দুটা বিন্দু সংযোগী রেখাক তার মানে এই দুটা বিন্দু আমি কি লাগিব সংযোগ লাগিব সংযোগী ৰেখাক কি বিন্দু মাইনাছ ওৱান কমা ছিক্স বিন্দুৱে ধৰি লন্দু আছে সেই বিন্দুটোৰ নাম হ'ল পি আৰু পি বিন্দুৰ স্থানাংক কি আছে মাইনাছ ওৱান কমা ছিক্স ইয়াতো আমি ধৰি লওঁ ইয়াতো আমি নামাকৰণ কৰিলোঁ এ আৰু বি বুলি যে মাইনাছ থ্ৰী কমা টেন বিন্দুটোৰ নাম আমি কি লৈছোঁ এ আৰু ছিক্স কমা মাইনাছ এইট বিন্দুটোক আমি কি বুলি ধৰিছোঁ বি আৰু এ বি সংযোগী ৰেখাক পি বিন্দুটোৱে এটা অনুপাতত ভাগ কৰিছে এতিয়া আমাক কৈ আছে যে এই পি বিন্দুটোৱে এ বিষ যি অনুপাতত ভাগ কৰিছে সেই অনুপাতটো আমাৰ উলিয়াব লাগে গতিকে আমি এ পিক এম ওৱান অনুপাত বুলি ধৰিছোঁ আৰু পি বিক আমি এম টু বুলি ধৰিছোঁ তাৰমানে যে পি বিন্দুৱে এ বি কি কৰিছে এম ওৱান ইজ টু এম টু অনুপাতত ভাগ কৰিছোঁ বুলি আমি ধৰি লৈছোঁ তাৰমানে এ পি হ'ল এম ওৱান আৰু পি বি হ'ল এম টু এতিয়া আমাৰ এম ওৱান ইজ টু এম টুৰ মান উলিয়াব লাগে তাৰমানে পি বিন্দুৱে এ পি আৰু পি বি কি অনুপাতত ভাগ কৰিছে সেইটো আমাৰ উলিয়াব লাগে গতিকে আমি কি ধৰিছোঁ এম ওৱান ইজ টু এম টু গতিকে আমি চলিউচনটো কৰিম চলিউচন আমি প্ৰথমে কি কৰিছো ধৰিছো গতিকে আমি প্ৰথমে লিখিম ধৰো পি মাইনাছ ওৱান কমা বিন্দু টু এৰ স্থানাংক কিমান দি আছে মাইনাছ থ্ৰী কমা টেন আৰু বি বিশ স্থানক কিমান দিয়া আছে ছিক্স কমা মাইনাছ এইট সংযোগী ৰেখা খণ্ডক এম ওৱান ইজ টু এম টু অনুপাতত ভাগ কৰিছে এতিয়া আমি কি কৰিম বিভাজন সূত্ৰ প্ৰয়োগ কৰিম বিভাজন সূত্ৰটো কি আছিলে পি এক্স কমা ৱাই ইজ ইকুৱেল এম ওৱান ইণ্টু এক্স টু প্লাছ এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু কমা এম ওৱান ৱাই টু প্লাছ এম টু ৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এইটো আছিলে বিভাজন সূত্ৰ এতিয়া আমাৰ পি উণ্ডোৰ স্থানাংক দি আছে কি দি আছে মাইনাছ ওৱান কমা ছিক্স আৰু এক্স আৰু এক্স ওৱান এক্স টু এইবিলাকৰ মান দি যিকেইটা মান দি আছে আমি সেই মানকেইটাতে বহুৱাম কি দি আছে মাইনাছ ওৱান কমা ছিক্স ইজ ইকুৱেল এম ওৱান এতিয়া এক্স টু এক্স ওৱান ৱাই টু ৱাই ওৱান এইবিলাকৰ মান কোনকেইটা গতিকে আমি প্ৰথমে সেইকেইটা যদি কাৰোবাৰ অসুবিধা হয় সেইকেইটা ছাইডত তোমালোকে লিখি ল'ব পাৰা কি যে মাইনাছ থ্ৰী টু হ'ল এক্স ওৱান আৰু টেনটো হ'ল ৱাই ওৱান ছিক্সটো হ'ল এক্স টু আৰু মাইনাছ এইটটো হ'ল ৱাই টু যদি কাৰোবাৰ অসুবিধা হয় তোমালোকে এটা কাম কৰিবা ছাইডত লিখি ল'বা কি যে এক্স ওৱান ইজ ইকুৱেল মাইনাছ থ্ৰী এক্স টু ইজ ইকুৱেল ছিক্স ৱাই ওৱান ইজ ইকুৱেল টেন ৱাই টু ইজ ইকুৱেল মাইনাছ এইট চাৰিটা লিখি ল'ব তেতিয়া সুবিধা হ'ব এম ওৱান আৰু এম টুৰ মান নাই এই এম ওৱান আৰু এম টুৰ মানে আমাৰ উলিয়াব লাগে গতিকে এক্স টু এক্স টু কিমান আছে ছিক্স প্লাছ এম টু এম টু মান নাই এক্স ওৱান এক্স ওৱানৰ মান কিমান আছে মাইনাছ থ্ৰী মাইনাছ থ্ৰী ডিভাইডেড বাই এম ওৱান প্লাছ এম টু কমা এম ওৱান ৱাই টু ৱাই টু কিমান আছে মাইনাছ এইট প্লাছ এম টু ওৱাই ওৱান ৱাই ওৱান কিমান আছে টেন ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এতিয়া মাইনাছ ওৱান হ'ল এক্সৰ স্থানাংক হে নহয় আৰু এইখিনি হ'ল এক্সৰ তাৰপিছত ছিক্সটো হ'ল ৱাইৰ স্থানাংক তাৰমানে এইখিনি হ'ল ৱাইৰ গতিকে আমি তেনেকৈ লিখি দিম মাইনাছ ওৱান ইজ ইকুৱেল ছিক্স ইণ্টু এম ইজ ইকুৱেল কিমান ছিক্স ইণ্টু এম ওৱান ইজ ইকুৱেল ছিক্স এম ওৱান প্লাছে মাইনাছে মাইনাছ থ্ৰী ইন্টু এম টুকুৱেল থ্ৰাইচ এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এম টু ইয়াত আছে ৱাই ৱাইৰ কিমান ছিক্স গতিকে এই ছিক্স আমি ইয়াত লিখি দিম তাৰপিছত এইট ইণ্টু এম ওৱান ইজিকুৱেল মাইনাছ এইট এম ওৱান প্লাছ টেন ইন টু এম টু ইজিকেল টেন এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এতিয়া আমি যদি এই এক্সৰ স্থানাংক কিনি লৈ পেলাই এক্সৰ স্থানাংক কিমান আছে মাইনাছ ওৱান এইখিনি কৰোঁ তেতিয়াহ'লেও আমি এম ওৱান আৰু এম টুৰ মান পাই যাম আৰু যদি ৱাইৰ স্থানাংক লৈ পেলাই আমি এইখিনি কৰোঁ তথাপিও আমি এম ৱান আৰু এম টুৰ স্থানাংক পাম এতিয়া আমাৰ দুই চাইডে কৰিব নালাগে আমাৰ যিকোনো হয় এক্সৰ স্থানাংকৰ কিনি কৰিব লাগিব নহ'লে ৱায়াৰ স্থানাংক কিনি কৰিব লাগিব যদি তোমালোকে এক্সৰ স্থানাংক কৰা তেতিয়াহ'লে ৱায়াৰ স্থানাংক কৰিব নালাগিব আৰু যদি ৱায়াৰ স্থানাংক কৰা তেতিয়াহ'লে এক্সৰ স্থানাংক আমাৰ কৰিব নালাগিব গতিকে মই তোমালোকক এক্সৰ স্থানাংক কৰি দি আছো এতিয়া ইয়াত আমি কি কৰিম ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম তাৰমানে বজ্ৰৰ ওপৰত কৰিম এতিয়া বজ্ৰ পূৰণ কৰিলে কি হ'ব ছিক্স ইন্টু এম ওৱান মাইনাছ থ্ৰাইচ এম টু এই মাইনাছ ওৱানৰ তলত এটা ওৱান আছে বুলি আমি ধৰি ল'ব পাৰিম গতিকে ওৱানৰ লগত পূৰণ হ'লে এইখিনি হৈ যাব ছিক্স এম ওৱান মাইনাছ থ্ৰাইচ এম টু ইজ ইকুৱেল ওৱান ইন্টু এম ওৱান ইজকুৱেল কিমান এম ওৱান এম টু প্লাছত আছে আৰু ওৱান টু মাইনা প্লাছ মাইনাছে কি মাইনাছ তাৰপিছত প্লাছ মাইনাছে মাইনাছ ওৱান ইন্টু এম টু ইজিকেল এম এতিয়া লেফ্ট হেণ্ড চাইডত কি আছে ছিক্স এম ওৱান আৰু ৰাইট হেণ্ড চাইডত কি আছে মাইনাছ এম ওৱান সেই এম ওৱানটো যদি আমি লেফ্ট হেণ্ড চাইডত লৈ আহোঁ তেতিয়াহ'লে কিয় হ'ব প্লাছত প্লাছ এম ওৱান ইজ ইকুৱেল আৰু ইয়াত থ্ৰাইচ এম টু কিয় আছে মাইনাছ সেইফালে লৈ গ'লে কি হৈ যাব প্লাছত থ্ৰাইচ এম টু মাইনাছ এম টু ছিক্স এম ওৱান প্লাছ এম ওৱান ইজিকেল কিমান ছেভেন এম ওৱান কিয় ছটা এম ৱান আৰু এটা এম ৱান কিয় হ'ব সাতটা এম ৱান এতিয়া কি হ'ব এম ওৱান ডিভাইডেড বা কি হৈ যাব এম টু ইজ ইকুৱেল কি থাকিব ইয়াত কিমান আছে টু আৰু এইটো কৰিবলৈ কি হৈ যাব শৰণ হৈ যাব গতিকে কিমান হ'ব এতিয়া এম ওৱান কিমান হৈ গ'ল এটাকে এম ওৱান ইজ টু এম টু ইজিকেল কিমান হ'ব টু ইজ টু ছেভেন এতিয়া আমি কি পাই গ'লো এম ওৱান ইজ টু এম টু এম ওৱানৰ মান কিমান পাইছোঁ টু আৰু এম টুৰ মান কিমান পাইছোঁ ছেভেন তাৰমানে এম ৱান ইজ টু এম টু ইজিকেল টু ইজ টু ছেভেন এতিয়া যদি আমি এইখিনিও কৰোঁ তাৰমানে ৱাইৰ স্থানক লৈ পেলাই কৰোঁ তথাপিও আমাৰ কি আহিব এম ৱান ইজ টু এম টু ইজুকুৱেল কি আহিব টু ইজ টু ছেভেন আহিব তোমালোকে ঘৰত লাগিলে কৰি চাব পাৰা যদি তোমালোকে ৱায়াৰ স্থানাংক লৈ পেলাই কৰা তেতিয়াহ'লে এই এক্সৰ স্থানাংকখিনি কৰিব নালাগিব আৰু যদি এক্সৰ স্থানাংক লৈ পেলাই কৰা তেতিয়াহ'লে ৱায়াৰ স্থানাংকখিনি কৰিব নালাগিব তোমালোকে যিকোনো কৰিলেই হ'ব গতিকে এইখিনি আছিলে কুৱেশ্যন নম্বৰ ফ'ৰৰ ছলিউচন গতিকে যদি তোমালোকৰ এই ভিডিঅ'টো চাই পেলাই ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা